নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। আৰু আজি হয়তো 15 আগষ্ট সকলোৱে গম পাইছে, আজি স্বাধীনতা দিৱস। আমি সেয়াই স্বাধীনতা দিৱসৰ অলপমান খেলা আছে, ইয়াত কি কি খেলা আছে নাজানো, গতিকে খেলা চাবলৈ যাওঁ আৰু ব্লগটো ষ্টাৰ্ট কৰিছোঁ, লগতে আপোনালোকে ভিডিঅ'টো চাই যাওক। আমি এতিয়া এইফালে গৈ আছোঁ, অঁ নহয় এইফালে পৰা আহিছোঁ, এইফালে যাওঁ, ইয়াত হৈ আছে ফুটবল খেলা। ইয়াতে হৈ আছে ফুটবল খেলাটো, বঞ্জাৰ বুলি কয় এই ফিল্ডত, বঞ্জাৰ গাঁও। ইফালে গ'লে চিন্তাই পাব, আৰু ইফালে গ'লে বিষ্ণুৰি। দোকানো আছে ইয়াত, আচলতে মই মানে এনেকুৱা খেলিম বুলি সিদ্ধান্ত লৈ যোৱা নাছিলোঁ, এনেই কিবা খেলিবলৈ ইচ্ছা হ'ল, খেলিলোঁ। আমাৰ খেলাটো আৱিষ্কাৰ হ'ব, এতিয়া উইনাৰ হ'বনে নাই নাজানো, তথাপিও চেষ্টা কৰিম আৰু, চাই যাওঁ কাইলৈ। চিঙিছে এতিয়া কি হ'ব, ইফালে
Beri, beri, beri,
গান বজাব, গান বজাই দিলে ইহঁতে ঘুরিব লাগিব। Thank you.
লাইক কমেন্ট সাবস্ক্রাইব শেয়ার করবলে নাপাহিব। গতিকে আমি খেলা ধুলা শেষ করে আহিলো, মই খেলেছো কলা হয়ে গেল, যাও, বাই বাই।